Hello guys, welcome to my YouTube channel. আজি আপোনালোকক আকৌ মোৰ YouTube চেনেললৈ ওয়েলকাম জনাই। আজি মই এয়া মাছৰ ৰেচিপি এটা লৈ আহিছোঁ, মাছ আৰু বিলাহী। আজি ভাদি পূৰ্ণিমাৰ কাৰণে দেওবাৰে আজি যেহেতু ভাদি পূৰ্ণিমা পৰিলে সেইটো কাৰণে আমি মানে মই আৰু আমাৰ সৰু ল'ৰাটোৱে মাছ মাংস খোৱা নাই যদিও ডাঙৰ ল'ৰাটো আজি ঘৰলৈ আহিছিলে হোষ্টেলৰ পৰা লগৰ দুজনমানৰ লগত ফুৰিবলৈকে বুলি আৰু মই বোলো আহোঁতে ভাত এসাঁজ খাই যোৱা যিহেতু ঘৰৰ ওচৰলৈকে আহিছে যেতিয়া সেই বুলি কোৱাৰ কাৰণে আহিলে ল'ৰাটো লগৰ দুজনৰ লগত আৰু মই তাহাঁতক খুৱাবৰ কাৰণে মাছ আৰু বিলাহী এটা ৰেচিপি আৰু গাহৰি মাংস আৰু নলটেঙা এটা ৰেচিপি তেনেদৰে ৰান্ধি পেলাই ভাত এসাঁজ খুৱাই পঠিয়ালোঁ আৰু আপোনালোককো বোলো তাকে আজি দেখাওঁ বোলো। এয়া মই দেখিছে নহয় বিলাহী কাটি কৰি একদম নিমখ পানীত তিয়াই থৈ দিছোঁ আৰু ইফালে নহৰু পিঁয়াজ আদা ৰেডি কৰি ল'লোঁ আৰু মাছখিনি ভালদৰে নিমখ হালধি সানি তেলত ফ্ৰাই কৰিছোঁ আৰু এইখিনি ফ্ৰাই কৰি হোৱাৰ পাছতে মই তাহাঁতক থালিত দিবৰ কাৰণে 2 পিচমান ৰাখি পেলাই বাকী কেইপিচ মই বিলাহীৰ লগত দিবৰ কাৰণে এক্সট্ৰাকৈ ৰাখি থৈছোঁ। এয়া তেল মাছ ভজা তেলতে মই পাঁচফোৰণ কেইটামান দিলোঁ, সেইখিনি আপোনালোকক দেখুওৱা নহ'ল। পাঁচফোৰণকেইটা অলপ গৰম হোৱাৰ পাছতে কাটি লোৱা মই পিঁয়াজখিনি দিলোঁ, তাৰপাছতে নহৰু আদা পেষ্টখিনি দিলোঁ, দি পেলাই মই এইখিনি অলপ গোন্ধটো নাইকিয়া হ'বলৈ দিয়াৰ পাছতে কেঁচা জলকীয়া 2টা আৰু পকা জলকীয়া এটা ভাঙি দিছোঁ। আমাৰ ল'ৰাটোৱে যিহেতু বৰ বেছিকৈ জ্বালা খাব নোৱাৰে, জ্বালা খালে তাৰ অলপ শৰীৰত অশান্তি এটাৰ সৃষ্টি কৰে, সেইকাৰণে মই জলকীয়াকেইটা বেছি যদি ভাঙি দিয়া নাই, 2 টুকুৰা কৰি দিছোঁ, 2টা এটা গোটাকৈ দি দিছোঁ আৰু বিলাহী দি দিলোঁ জলকীয়া দিয়াৰ পাছতে। তাৰপিছত মই এয়া নিমখ হালধি এড কৰি দিছোঁ বিলাহীৰ লগত। এনেদৰে বিলাহীৰ লগত মই বৰ বেছি বস্তু এড নকৰোঁ, মাত্ৰ এইকেইবিধহে। আলু এটা বইল কৰি কেতিয়াবা দি দিওঁ, কিন্তু আজি মই আলু বইল কৰিবলৈ পাহৰিলোঁ, সেইটো কাৰণে মই মাত্ৰ বিলাহী আৰু মাছ তেনেদৰে ৰান্ধিলোঁ। সেইটোকে বোলো আপোনালোককো বোলো কেনেকৈ কি কৰিছোঁ দেখাওঁ বোলো। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো অল কৰি থ'ব যাতে মই ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন আগতীয়াকৈ পায়। আৰু এয়া দেখিছে নহয় বিলাহীখিনি ভালদৰে সিজাত মই গৰম পানী কৰি থোৱা আছিলে, অলপ দি দিলোঁ জোখতে। তাৰপিছত মাছ কেইপিচ এনেদৰে মই পানীখিনি উতল অহাৰ আগতে দিছোঁ, কাৰণ মই মাছখিনি অকণমান আগত উলিয়াইছোঁ, যিখিনি খাবলগীয়া সেইখিনি মই আগতে কাঢ়ি থ'লোঁ, কিন্তু পিছত এইখিনি বিলাহীৰ লগত দিম বুলি অকণমান সময় গৰম কৰিছিলোঁ, সেইকাৰণে মই এতিয়া পানীখিনি দিয়াৰ পাছতে এড কৰি দিছোঁ আৰু এয়া সুন্দৰকৈ উতলি আছে। থেংক ইউ।